নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি সোমবাৰ, ফাগুন মাহৰ 15 তাৰিখ আৰু ইংৰাজী 28 ফেব্ৰুৱাৰী 2022 চন, শুক্লপক্ষ, ত্ৰয়োদশী তিথি, 1427 ভাস্কৰাব্দযোগ। আজি দিনটোত সূৰ্য উদয় হ'ব পুৱা 6:24 আৰু সূৰ্যাস্ত হ'ব আবেলি 5:25। দৈনিক ৰাশিফল ভিডিঅ'টোক সম্পূৰ্ণভাৱে উপভোগ কৰিবলৈ নাপাহৰিব। লগতে উপভোগ কৰি ভাল লাগিলে লাইক, কমেণ্টছ আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা লাইক অথবা কমেণ্টে মোক আপোনালোকৰ ওচৰত নতুন ভিডিঅ' আনিবলৈ উৎসাহিত কৰিব। গতিকে লাইক অথবা কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰো ৰাশি অনুযায়ী ৰাশিফললৈ। তাৰ আগতে ক'ব বিচাৰোঁ, যদি আপুনি প্ৰথমবাৰৰ বাবে ৰাশিফল ভিডিঅ'টোক উপভোগ কৰি আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে থকা বেলটোক বজাবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰো ৰাশি অনুযায়ী ৰাশিফললৈ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মেঘ ৰাশি। এই ৰাশিৰ জাতকসকলে আজি সৰু সৰু বস্তুসমূহক নিজৰ বাবে সমস্যাৰ সৃষ্টি কৰিব দিব নালাগে। আজি কোনোবা লেণ্ডাৰে আপোনাৰ ঘৰত আহি আপোনাৰ পৰা ধন ফিৰত বিচাৰিব পাৰে। আপুনি ধন ঘূৰাই দিয়াৰ পিছত আজি আৰ্থিকভাৱে দুৰ্বল হ'ব। আপোনাক পৰামৰ্শ দিয়া হ'ল যে ঋণ লোৱাৰ পৰা বিৰত থাকিব। যদি আৱশ্যকীয় হয় তেন্তে খালি ঋণ ল'ব, নহ'লে ঋণ লোৱাৰ পৰা নিজকে বিৰত ৰাখিব। পৰিয়ালৰ সদস্যসমূহৰ প্ৰয়োজনৰ ওপৰত আজি ধ্যান দিব। সিহঁতৰ সুখ দুখৰ অংশীদাৰ হওক, যাতে সিহঁতে অনুভৱ কৰে যে আপুনি সঁচাকৈয়ে সিহঁতক নিজৰ জীৱনৰ এক গুৰুত্বপূৰ্ণ অংগ বুলি ভাবে। ব্যক্তিগত বিষয়সমূহ নিয়ন্ত্ৰিত থাকিব আজিৰ দিনটোত। আজি আপুনি মানসিক শান্তি লাভ কৰিব পাৰে। আজি আপুনি নিজৰ জীৱনসংগীৰ লগত বহুত ঘনিষ্ঠ কথা বতৰাৰ আদান প্ৰদান কৰিব। সমাধান, আৰ্থিক স্থিতি শক্তিশালী কৰিবলৈ ৰঙা অথবা গেৰুৱা ৰঙৰ কুকুৰৰ পালন কৰিব। এই ৰাশিৰ জাতকসকলৰ আজি পৰিয়ালৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো ভালভাৱে পাৰ হ'ব। স্বাস্থ্য, ধন সম্পত্তি আৰু চাকৰিৰ ফালেদি তেখেতসকলৰ আজি ভালকৈ চাবলগীয়া দিন হয়। আজি তেখেতসকলে অকণ অসুবিধা পাব পাৰে স্বাস্থ্য, ধন সম্পত্তি আৰু চাকৰিৰ ফালেদি। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কেশৰী আৰু হালধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মেষ ৰাশি। এই ৰাশিৰ জাতকসকলে আজি অযুক্তিকৰ কথাত এনে তৰ্ক কৰাত নিজক শক্তি ব্যয় কৰিব নালাগে। মনত ৰাখিব যে বাদ বিবাদৰ ফলত আপুনি একো লাভ কৰিব নোৱাৰে, কিন্তু লোকচান নিশ্চয় হ'ব পাৰে। নিজৰ খঙৰ ওপৰত নিয়ন্ত্ৰণ কৰিব লাগে। আজি অফিচত সকলোৰে লগত ভাল ব্যৱহাৰ কৰিব। যদি আপুনি এনেকুৱা নকৰে তেন্তে আপোনাৰ চাকৰিও যাব পাৰে আজিৰ দিনটোত, আৰু আপোনাক আৰ্থিক অৱস্থা বেয়াও হ'ব পাৰে। এক পাৰিবাৰিক আয়োজনত আপোনাৰ সকলো ধ্যান কেন্দ্ৰীভূত হ'ব আজিৰ দিনটোত। আজি আপোনাৰ প্ৰেমৰ উত্তৰ প্ৰেম আৰু ৰোমাঞ্চকৰ জৰিয়তে লাভ কৰিব। আপুনি বহুত বিখ্যাত ব্যক্তিৰ লগত উঠা বহা কৰিলে আপোনাৰ নতুন যোজনা আৰু চিন্তাসমূহত বহুত অৰিহণা লাভ কৰিব। অচিনাকি লোকৰ লগত কথা পতা ভাল, কিন্তু তেখেতক ভালকৈ নজনাব নিজৰ জীৱনৰ কথা কৈ আপুনি অকল নিজৰ সময়হে অপচয় কৰিব। আজিৰ দিনটো আপোনাৰ বৈবাহিক জীৱনৰ সকলোতকৈ শ্ৰেষ্ঠ দিন হ'ব। সমাধান, সূৰ্যৰ কিৰণ ঘৰত অহাৰ বন্দোবস্ত কৰিব লাগে। এনে কৰিলে আপোনাৰ স্বাস্থ্যৰ লাভৰ বাবে উত্তম হয়। এই ৰাশিৰ জাতকসকলৰ আজি প্ৰেম বিষয়, চাকৰি, পৰিয়াল আৰু বৈবাহিক জীৱনৰ ফালেদি ভাল দিন, বহুত ভাল দিন। আৰু স্বাস্থ্য আৰু ধন সম্পত্তিৰ ফালে তেখেতসকলে আজি সমস্যাৰ সন্মুখীনো হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে মটীয়া আৰু 4 ৰং। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি। এই ৰাশিৰ গৰ্ভৱতী মহিলাসকলে আজিৰ দিনটোত অতিৰিক্ত সাৱধান হোৱাৰ বিশেষ প্ৰয়োজন আছে। এই ৰাশিৰ কিছুমান মানুহক আজি মাটি সংক্ৰান্তীয় কামত ধন খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি দূৰৰ আত্মীয়ৰ পৰা প্ৰাপ্ত আকস্মিক ভাল খবৰে আপোনাৰ গোটেই পৰিয়ালকে সুখ আৰু আনন্দ প্ৰদান কৰিব। আপোনাৰ সাহসিকতা আপোনাক প্ৰেমৰ কৃতকাৰ্য হোৱাত সহায় কৰিব। সন্ধিয়া বহুত দেৰি পিছত আপুনি বহুত দূৰৰ পৰা আজি ভাল খবৰ এটা শুনিবলৈ পাব, আৰু এই খবৰে আজি আপোনাৰ গোটেই দিন, গোটেই সন্ধিয়া ভাল কৰি পেলাব। আজি আপুনি অনুভৱ কৰিব যে আপোনাৰ জীৱনসংগী আন দিনতকৈ আজি আপোনাৰ ওপৰত অধিক মনোযোগ দি আছে বুলি। বাগিচাৰ কাম কৰাটো আপোনাক সন্তুষ্টতা প্ৰদান কৰিব আজিৰ দিনটোত, আৰু ইয়াৰ ফলত আপুনি আপোনাৰ পৰিৱেশৰো লাভ হ'ব। সমাধান, ভাল স্বাস্থ্য পাবৰ বাবে সূৰ্যোদয়ৰ সময়ত সূৰ্য নমস্কাৰ কৰিব। এই ৰাশিৰ জাতকসকলে
প্ৰেম বিষয় চাকৰি বৈবাহিক জীৱনৰ পৰিয়ালৰ ফালে দি আজি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। স্বাস্থ্য সম্বন্ধিত আৰু ধন সম্পত্তিৰ ফালে দি তেখেতসকলৰ বাবে আজি চাবলগীয়া দিন হ'ব পাৰে। গতিকে আজি আপুনি স্বাস্থ্য আৰু ধন সম্পত্তিৰ ফালে দি অলপ ভালকৈ থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 1 আৰু শুভ ৰং হৈছে সুমথিৰা আৰু সোণালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কৰ্কট ৰাশি। এই ৰাশিৰ জাতকসকলৰ পৰিয়ালৰ লোকসকলে তেখেতসকলৰ ওপৰত বহুত বেছি আশা কৰে, যাৰ বাবে তেখেতসকল আজি বহুত চিন্তিত আৰু হতাশা হৈ পৰিব পাৰে। যিসকল লোক আপোনাক চিনি পায় সিহঁতৰ জৰিয়তে আপুনি নতুন উৎসৰ পৰা আজি ধন লাভ কৰিব পাৰে। এক মজাৰ সন্ধিয়াৰ বাবে আপুনি বন্ধু আপোনাৰ ঘৰত মাতিব পাৰে। আপোনাৰ বাবে প্ৰিয়জনৰ পৰা দূৰত থকাটো বহুত অসহনীয় হ'ব আজিৰ দিনটোত। এইটো এনেকুৱা এটা দিন যিদিনাখন আপুনি নিজকে সময় দিব বিচাৰে কিন্তু সময় উলিয়াব নোৱাৰিব। আপোনাৰ জীৱনসংগীয়ে আপোনাৰ প্ৰয়োজনীয়তাসমূহ অৱহেলা কৰিব পাৰে, যাৰ বাবে আপুনি বহুত হতাশ হৈ পৰিব পাৰে আজিৰ দিনটোত। যদি আপোনাৰ লগত কোনোবাই কথা পাতিব বিচাৰে আৰু আপোনাৰ সেই সময়ত কথা পাতিব মন নাথাকে, তেন্তে তেখেতক সেই কথা ভালকৈ আপুনি বুজাই দিয়া ভাল হ'ব আজিৰ দিনটোত। সমাধান। ভাল স্বাস্থ্যৰ প্ৰাপ্তিৰ বাবে ভগৱান শিৱৰ পূজন কৰিব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তিৰ ফালেদি ভালভাৱে দিনটো পাৰ হ'ব। লগতে স্বাস্থ্য, প্ৰেম বিষয়, বৈবাহিক জীৱন, চাকৰি আৰু পৰিয়ালৰ ফালেদি ইমান ভালভাৱে আজিৰ দিনটো ভাল পাৰ নহ'ব। তেখেতসকলে আজি এই 5টা বিষয়ত ভালকৈ চাব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে মটীয়া আৰু 6 ৰং। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। সিংহ ৰাশি। এই ৰাশিৰ জাতকসকলে জীৱনত আৰু এটা উদাৰ ভাৱ ৰখাটো উচিত। এই অধিক পোৱাৰ মনোভাৱ আজি আপুনি বাদ দিয়াটো ভাল হ'ব, কাৰণ এইটোৱে আপোনাৰ জীৱনৰ সুগন্ধি বিনষ্ট কৰিব আৰু লগতে সন্তুষ্টতাৰে ভৰা জীৱনৰ আশা ভংগ কৰি দিব পাৰে। কাৰোবাক কথা দিয়াৰ সময়ত আৰু বিত্তীয় লেনদেন কৰাৰ সময়ত আজি আপুনি সাৱধানে থকা উচিত। পাৰিবাৰিক সমাৰোহত নতুন বন্ধুক আজি আপুনি লগ পাব পাৰে। দিনটোক বিশেষ কৰিবলৈ মৰম আৰু উদাৰতাৰ সৰু সৰু উপহাৰ আপুনি বেলেগক প্ৰদান কৰিব। হিতকাৰী গ্ৰহ আজি এনেকুৱা কাৰণ সৃষ্টি কৰিব যাৰ ফলত আপুনি সুখৰ অনুভূতি লাভ কৰিব পাৰে। আজি আপুনি আৰু আপোনাৰ জীৱনসংগী ভাল সংবাদ লাভ কৰিব পাৰে। আজি মিডিয়াৰ লগত জড়িত লোকসকলৰ বাবে দিনটো ভালভাৱে পাৰ হ'ব। সমাধান। খোৱাৰ বাবে পাৰ্টিৰ ব্যৱহাৰ কৰিলে আপোনাৰ আৰ্থিক অৱস্থা ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্য, প্ৰেম বিষয়, পৰিয়াল আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে চাকৰিৰ ফালেদিও তেখেতসকলৰ বাবে ভালভাৱে দিনটো পাৰ হ'ব। ধন সম্পত্তিৰ বিষয়ে তেখেতসকলে আজি অলপ ভাবিব লাগিব, ভাবিব লগাত পৰিব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং হৈছে কেশৰী আৰু হালধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম কন্যা ৰাশি। এই ৰাশিৰ জাতকসকলৰ ওচৰত আজি পৰ্যাপ্ত পৰিমাণৰ সময় থাকিব, সেইবাবে এই সুযোগৰ লাভ উঠাওক আৰু সুস্থ স্বাস্থ্যৰ বাবে খোজকাঢ়ি ঘূৰি ফুৰিব লাগে। আজি আপুনি বহুত সহজতে পইচা জমা কৰিব পাৰিব। অন্য লোকক আগতে দিয়া পইচা আজি আপুনি ঘূৰাই পাব পাৰে অথবা যিকোনো নতুন পৰিযোজনাত পইচা লগাই ধন আৰ্জিব পাৰে। ঘৰৰ মানুহৰ লগত সময় অতিবাহিত কৰিলে আপুনি সুখী অনুভৱ কৰিব আজিৰ দিনটোত। প্ৰেমত আপোনাৰ ৰুক্ষ ব্যৱহাৰৰ বাবে ক্ষমা খুজিব লগা হ'ব পাৰে। আজি নতুন অংশীদাৰৰ বাবে বহুত ফলদায়ক হ'ব। নিজৰ সন্তানক আজি সময় সদ্ব্যৱহাৰ কৰিবলৈ উপদেশ দিব লাগে। জীৱন লগৰী বেয়া হোৱা স্বাস্থ্যই আপোনাৰ বাবে সমস্যাৰ কাৰণ হৈ উঠিব আজিৰ দিনটোত। সমাধান। পাকঘৰত একেলগে আহাৰ গ্ৰহণ কৰিলে প্ৰেমৰ সম্পৰ্ক অধিক শক্তিশালী হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তি, পৰিয়াল, চাকৰি আৰু স্বাস্থ্যৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজি আপোনালোকে অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটো আপোনালোকে ভালকৈ থাকিব লাগিব প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কেশৰী আৰু হালধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ। তুলা ৰাশি। এই ৰাশিৰ জাতকসকলে আজি অৱসাদৰ বিপক্ষে হাঁহিয়ে জয়ী সাব্যস্ত হ'ব। আজি সাৱধানেৰে আৰ্থিক নিৱেশ কৰিব লাগে। আপুনি প্ৰভাৱশালী আৰু মহত্বপূৰ্ণ মানুহৰ লগত পৰিচয় বঢ়াবৰ বাবে সামাজিক গতিবিধিৰ বাবে আজি ভাল সুযোগ আহিব। আপোনাৰ সম্পত্তি আজি বাঢ়িব আৰু আপুনি সহজতে বিপৰীত লিংগৰ লোকক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। আজি সেই লোকসকলৰ লগত মিলাপ্ৰীতি কমাই দিয়ক যাৰ লগত আপোনাৰ সময়ৰ অপচয় হয়। ৰোমাঞ্চৰ পিনে দি চাব গ'লে আজি আপোনাৰ বৈবাহিক জীৱনৰ এটা ভাল দিন বুলি পৰিগণিত হ'ব। আজি বাহিৰৰ খোৱা বস্তুৱে আপোনাৰ
পেট বেয়া কৰিব পাৰে। এইভাৱে আজি বাহিৰত খোৱাটো আপুনি পৰিহাৰ কৰিব লাগে। সমাধান, টোপনি বজাল হ'বলৈ কলা কুকুৰক গাখীৰ আৰু ৰুটি খুৱাব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্য, প্ৰেম বিষয়ে, ধন সম্পত্তি, চাকৰি, পৰিয়াল, বৈবাহিক জীৱন সকলোফালেদি ভাল দিন বুলি পৰিগণিত হ'ব। আজিৰ দিনটো যেন তেখেতসকলৰ কাৰণে বহুত ভালভাৱে যাব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কেশৰী আৰু হালধীয়া। ভিডিঅ'টো উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। বৃশ্চিক ৰাশি। এই ৰাশিৰ জাতকসকলে আজি স্বাস্থ্যৰ অধিক যতন লোৱাৰ উচিত। আজি আৰ্থিক দিশত খুদৰণি আনিবৰ বাবে আপুনি বহুত সহজতে বহুত সময়ৰ পৰা থকা বিল আৰু ধাৰ পৰিশোধ কৰিব পাৰিব। আজি প্ৰয়োজনৰ সময়ত আপোনাৰ বন্ধুৰ সহযোগ আপুনি লাভ কৰিব। এক ধুনীয়া খবৰৰ বাবে আজিৰ দিনটো প্ৰসন্নতা আৰু আনন্দৰে ভৰি পৰিব। যদি ক'ৰবাত বাহিৰত যোৱাৰ পৰিকল্পনা কৰি আছে তেন্তে এই যোজনা শেষ সময়ত বাতিল হৈ যাব পাৰে। আজি আপুনি আৰু আপোনাৰ জীৱনসংগীয়ে ভাল সংবাদ লাভ কৰিব পাৰে। আপোনাৰ গোটেই দিন অবাবত নষ্ট হৈ গ'লেও আপুনি দুখ কৰি নাথাকিব। এতিয়া কেনেকৈ বাকী থকা সময়খিনি আপুনি ভালকৈ সময়ৰ ব্যৱহাৰ কৰিব সেই বিষয়ে চিন্তা কৰা উচিত আজিৰ দিনটোত। সমাধান, পাৰিবাৰিক জীৱনত সুখ প্ৰাপ্তিৰ বাবে পুৱা গধূলি আৰু ৰাতি শান্ত মনে ওমৰ 28 অথবা 108 উচ্চাৰণ কৰিব। এনে কৰিলে আপোনাৰ পাৰিবাৰিক দিশত ভাল প্ৰভাৱ আপুনি পাব। এই ৰাশিৰ জাতকসকলৰ আজি ধন সম্পত্তি, প্ৰেম বিষয়, পৰিয়াল আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য আৰু চাকৰিৰ ফালেদি তেখেতসকলৰ বাবে ইমান ভালভাৱে আজিৰ দিনটো পাৰ নহ'ব। আপোনালোকে স্বাস্থ্য আৰু চাকৰিৰ বিষয়ে আজি ভালকৈ ভাবি চলিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 5 আৰু শুভ ৰং হৈছে ৰত্ন আৰু সেউজীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। ৰাশি। এই ৰাশিৰ জাতকসকলে ভাল জীৱনৰ বাবে নিজৰ স্বাস্থ্য আৰু ব্যক্তিত্বত খুদৰণি অনাৰ চেষ্টা কৰিব লাগে। যদি আপুনি নিজৰ আয়ত বৃদ্ধিৰ বাবে নতুন উৎস বিচাৰি আছে তেন্তে সুৰক্ষিত আৰ্থিক পৰিযোজনাসমূহত নিৱেশ অথবা বিনিয়োগ কৰিব লাগে আৰু বিনিয়োগ কৰাৰ আগত বিশেষজ্ঞৰ পৰামৰ্শ লৈ পেলাই কৰিব লাগে। আপোনাৰ ভৰপূৰ ঊৰ্জা, শক্তি আৰু উৎসাহে আপোনাৰ জীৱনত ধনাত্মক পৰিণাম আনিব আৰু ঘৰুৱা হতাশা দূৰ কৰিব পাৰে। আপোনাৰ প্ৰিয়জনে আজি বহুত বিৰক্তিত্ব অনুভৱ কৰিব যি আপোনাৰ মগজুত অধিক চাপ প্ৰয়োগ কৰিব। ঘৰৰ সদস্য এজনে আপোনাৰ লগত সময় অতিবাহিত কৰিব জেদ কৰিব পাৰে, সেইবাবে আপোনাৰ অলপ সময় অপচয়ো হ'ব পাৰে। দীঘলীয়া সময়ৰ পৰা চলি থকা কাম কাজৰ হেঁচাই আপোনাৰ বৈবাহিক জীৱনত জটিলতাৰ সৃষ্টি কৰিব পাৰে, কিন্তু আজি সকলো জটিলতা তথা সমস্যা দূৰ হৈ যাব আৰু আপুনি আৰু আপোনাৰ জীৱনসংগীয়ে দুয়ো একেলগে ভাল সময় অতিবাহিত কৰিব পাৰিব। সমাধান, ঘৰত হালধীয়া ৰঙৰ ফুল দুয়োটাৰ প্ৰতিপালন কৰিলে প্ৰেম জীৱনত বহুত সুখকৰ হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয় ফালেদি বহুত ভাল দিন হয়। চাকৰি আৰু পৰিয়ালৰ ফালেদি বহুত ভাল দিন হ'ব আৰু বহুত ভালভাৱেও দিনটো পৰিগণিত হ'ব। বৈবাহিক জীৱনৰ ফালে তেখেতৰ আজি চাবলগীয়া দিন হয়, অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে তেখেতে, গতিকে আজিৰ দিনটো আপুনি ভালভাৱে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কেশৰী আৰু হালধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ। মকৰ ৰাশি। এই ৰাশিৰ জাতকসকলৰ ক্ষণিক খং, বিবাদ আপোনাৰ দুৰ্ভাৱনাৰ কাৰণ হ'ব পাৰে। আজি আৰ্থিকভাৱে আপুনি সবল থাকিব। গ্ৰহ আৰু নক্ষত্ৰৰ উপস্থিতিয়ে আপোনাক আৰ্থিক উপাৰ্জনৰ বহুত বাট দেখুৱাব পাৰে। যিসকল লোক আপোনাৰ জীৱনত বহুত গুৰুত্বপূৰ্ণ সিহঁতে আপোনাৰ বেয়াভাৱে লাভ উঠাব বিচাৰিব আজিৰ দিনটোত। হঠাৎ প্ৰাপ্ত হোৱা এক সুখদ সংবাদে আপোনাক সপোনতো মিঠা অনুভূতি প্ৰদান কৰিব। এই ৰাশিৰ বয়সীয়াল লোকসকল আজি খালী সময়ত পুৰণি মিত্ৰক লগ কৰিব যাব পাৰে। আপোনাৰ জীৱন লগৰীয়ে আগতে কেতিয়াও ইমান ভাল অনুভৱ নকৰিব, আপুনি তেখেতৰ পৰা এক ভাল উপহাৰ লাভ কৰিব পাৰে আজিৰ দিনটোত। সমাধান, গাখীৰ, চাউল আৰু চেনি দি তৈয়াৰী হোৱা মিষ্টান তৈয়াৰ কৰক আৰু চন্দ্ৰোদয় হোৱাৰ পিছত চন্দ্ৰৰ পোহৰত বহি এই পায়স খাওক আৰু পৰিয়ালৰ সুখ অটুট ৰাখক। এই ৰাশিৰ জাতকসকলৰ ধন সম্পত্তি, প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি আজি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য, চাকৰি আৰু পৰিয়ালৰ ফালেদি আজি তেখেতসকলে ভাবিবলগীয়া দিন হয়, তেখেতসকলে আজি ভালকৈ থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং হৈছে ৰূপালী আৰু বগা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ। কুম্ভ ৰাশি।
এই ৰাশিৰ জাতকসকলে আজি নিজৰ ওজনৰ ওপৰত বিশেষকৈ লক্ষ্য ৰাখিব লাগে আৰু প্ৰয়োজনতকৈ বেছি আহাৰ গ্ৰহণ কৰিব নালাগে। সেইবোৰ বিনিয়োগ যোজনা যি আপোনাক অনবৰতে আকৰ্ষিত কৰি আছে সেইবোৰ বিষয়ত আজি আপুনি গভীৰভাৱে জনাৰ চেষ্টা কৰিব আৰু যিকোনো পদক্ষেপ লোৱাৰ আগতে বিশেষজ্ঞৰ পৰামৰ্শ নিশ্চয় ল'ব। আলহীৰ লগত আনন্দ কৰাৰ আজি এক ভাল দিন। প্ৰেম ঈশ্বৰক উপাসনা কৰাৰ দৰে পবিত্ৰ হয়। এই প্ৰেমে আপোনাক ধৰ্ম তথা আধ্যাত্মিকতাৰ দিশত লৈ যাব পাৰে। আজি আপুনি বেলেগ দিনৰ তুলনাত আপোনাৰ লক্ষ্য কিছু উচ্চ স্তৰত ৰাখিব পাৰিব। যদি পৰিণাম আপোনাৰ আশা কৰা ধৰণে নাহে তেন্তে হতাশা নহ'ব। আজি আপুনি সকলোৰ পৰা দূৰ হৈ নিজৰ বাবে অলপ সময় উলিয়াব পাৰিব। সমাধান: নীলা ৰঙৰ কাপোৰত 7টা মাটি মাহৰ দালি, 7টা জালুক গুটি আৰু 1টা কেঁচা কয়লা বান্ধি লৈ কোনোবা এৰাবাৰীত পুতি থলে আপোনাৰ আৰ্থিক অৱস্থাটো মনপুতভাৱে সফল হ'ব। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, প্ৰেম বিষয়, পৰিয়াল আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে ধন সম্পত্তি আৰু চাকৰিৰ ফালেদি এই ৰাশিৰ জাতকসকলে আজি সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আজিৰ দিনটো আপোনালোকে সাৱধানে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে গোলপীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মীন ৰাশি: এই ৰাশিৰ জাতকসকলৰ সকলোতকৈ ডাঙৰ সপোন দ্বিতীয়ত পৰিণত হ'বলৈ গৈ আছে, কিন্তু আপোনাৰ উৎসাহ নিয়ন্ত্ৰিত কৰি ৰাখিব লাগে, নহ'লে সমস্যা আৰু সৃষ্টি হ'ব পাৰে। আজি আৰ্থিক দিশত আপুনি অকল এটা উৎসৰ পৰাই লাভ হ'ব। ঘৰৰ মানুহৰ লগত সময় অতিবাহিত কৰিলে সুখী অনুভৱ কৰিব আজিৰ দিনটোত। প্ৰেমিক যুগলে পৰস্পৰে পৰস্পৰৰ পাৰিবাৰিক ভাৱনাসমূহক বুজিব চেষ্টা কৰিব লাগে আজিৰ দিনটোত। সময়ৰ চকা বহুত দ্ৰুতগতিত চলে, সেয়ে সময় থাকোঁতে সময়ৰ সঠিক ব্যৱহাৰ কৰা শিকিব লাগে। আপুনি অনুভৱ কৰিব যে বিয়াৰ সময়ত কৰা সকলো প্ৰতিশ্ৰুতি সঁচা হয় বুলি। আপোনাৰ জীৱনৰ লগৰীয়ে আপোনাৰ প্ৰকৃত প্ৰেয়সী। বন্ধুৰ লগত আজি আপুনি বহুত ধুনীয়া সময় অতিবাহিত কৰিব পাৰে। এনেকুৱা কিছুমান ঠাইত যোৱাৰ সম্ভাৱনা আছে য'ত গ'লে আপুনি নতুন মানুহ লগ পাব। সমাধান: বুটৰ দালি, গাই গৰু খোৱালে আৰ্থিক স্থিতি ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। এই ৰাশিৰ জাতকসকলে আজি তেখেতসকলৰ বাবে বহুত ভাল দিন বুলি তেখেতসকলে ভাবিব পাৰে। যিকোনো বস্তু তেখেতসকলে কৰে আজি তেখেতসকলৰ ফালে হ'ব বুলি তেখেতসকলে ভাবিব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে কলা আৰু নীলা। ভিডিঅ'টোক সম্পূৰ্ণ উপভোগ কৰাৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ যিকোনো প্ৰশ্ন থাকে আপোনালোকে কমেণ্টত সুধিব পাৰে। সময় এতিয়া বিদায় লোৱাৰ। আশা কৰোঁ আপুনি আৰু আপোনাৰ পৰিয়ালৰ লোক ভালে আৰু কুশলে আছে বুলি। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। বন্দে মাতৰম, জয় আয়।